মুহূর্তে আমি উপস্থিত আছো ধেমাজি জেলা আয়ুক্ত কার্যালয়ৰ জেলা আয়ুক্ত কার্যালয়ৰ সন্মুখত ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাৰ আজি ধেমাজি জেলা সমিতিয়ে যোগান মন্ত্রী ৰঞ্জিত দাসৰ প্ৰতিকৃতি দাহ কৰিছে। আৰু এটা কথা উল্লেখ কৰিব লাগিব যে ৰাজ্যত যি অত্যাৱশ্যকীয় সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে, আমাৰ প্ৰতিটো সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে আৰু মূল্য বৃদ্ধি হৈছে ইতিমধ্যে খোঙা কৰি পেলাইছে সৰ্বসাধাৰণ ৰাইজক। আৰু তাৰ পৰিপ্ৰেক্ষিতত ইতিমধ্যে সদৌ অসম ছাত্ৰ সন্থাই কেন্দ্ৰীয় মন্ত্ৰী আহ্বান মৰ্মে তেওঁলোকে আজি যিহেতু প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু প্ৰতিকৃতি দাহ কাৰ্যসূচী ৰূপায়ণ কৰিছে, আপোনালোকে যিহেতু আজি প্ৰতিকৃতি দাহ কাৰ্যসূচী ৰূপায়ণ কৰিছে আৰু অত্যাৱশ্যকীয় সামগ্ৰীৰ অন্যান্য সামগ্ৰীৰ মূল্য বৃদ্ধি হৈ আহিছে। চব আমি সদৌ অসম ছাত্ৰ সন্থা আহ্বানত আজি সদৌ ধেমাজি জিলা ছাত্ৰ সন্থাই আজি যোগান বিভাগৰ মন্ত্ৰী ৰঞ্জিত দাসক আমি প্ৰতিকৃতি দাহ কৰিছোঁ। আচলতে যি সময় টোল গেটৰ পৰা আৰম্ভ কৰি নিতাজ্য সামগ্ৰী প্ৰতিটো মূল্য বস্তুৰ মূল্য বৃদ্ধি অত্যাধিক হৈ পৰিছে, আকাশলংঘী হৈ পৰিছে। আৰু এইখন চৰকাৰৰ যিগৰাকী যোগান বিভাগৰ মন্ত্ৰী আছে অকমান্য আৰু অপৰাধ, তেওঁ নিজৰ শৰীৰ চৰ্চাৰ কামত ব্যস্ত হৈ থাকে, কিন্তু অসমত যে অত্যাধিক মূল্য বৃদ্ধিয়ে অসমীয়া জনসাধাৰণে যে কোঙা কৰি পেলাইছে এই কথা তেওঁলোকে কিন্তু গুৰুত্ব প্ৰদান কৰা নাই। গতিকে আমি সদৌ ধেমাজি জিলাৰ ছাত্ৰ সন্থাই ইয়াৰ পৰা স্পষ্টভাৱে সকীয়াই দিছোঁ, অনাগত দিনত তেওঁলোকে যদি এই মূল্য বৃদ্ধি যদি ৰোধ কৰিব নোৱাৰে ছাত্ৰ সন্থাই কিন্তু তীব্ৰভাৱে গণতান্ত্ৰিক গঢ়ি তুলিব। আজিৰ পৰা পুনৰ টোল গেটৰ টোলকৰ বাঢ়িব আৰম্ভ কৰিছে, আজিৰ পৰা 3-4% টোল গেটৰ মূল্য বৃদ্ধি কৰিছে। আচলতে মূল্য বৃদ্ধি অসম চৰকাৰে অসমীয়া জনসাধাৰণৰ ওপৰত ৰাম দাম ঘূৰাব বিচাৰিছে, অসমীয়া জনসাধাৰণক কোঙা কৰিব বিচাৰিছে। এইকাৰণে আমি ছাত্ৰ সন্থাই প্ৰতিবাদ কৰিছোঁ। কাৰণ যি সময়ত চৰকাৰখনে অসমীয়া জনসাধাৰণৰ কথা কৈ থাকে, যি সময়ত চৰকাৰখনে অসমীয়া জাতিৰ সুৰক্ষিত কথা কৈ থাকে, সেই সময়ত কিন্তু অসমীয়া জাতি কোঙা কৰিবৰ কাৰণে অত্যাধিক মূল্য বৃদ্ধিয়ে কিন্তু অসমীয়া জাতি কোঙা কৰি পেলাইছে। কোনো ধৰণৰ ৰাষ্ট্ৰীয় গায় প্ৰণয়ন ধৰণে এটা প্ৰতিবাদ সাব্যস্ত কৰা পৰিলক্ষিত হৈছে। এটা কথা উল্লেখ কৰিব লাগিব যে ধাৰাবাহিক যি ধৰণৰ আচলতে প্ৰতিটো সামগ্ৰীৰ মূল্য বৃদ্ধি হৈছে আৰু বিশেষকৈ নিৰ্বাচনৰ পিছত যথেষ্ট গাঁৱৰ তাৰতম্য দেখা গৈছে। পুনৰ আজিৰ পৰা টোল কৰ চৰকাৰ অহাই নাই, কিন্তু আজিৰ পৰা পুনৰ টোল কৰ বৃদ্ধি হৈছে। হয়, সদৌ অসম ছাত্ৰ সন্থাৰ আহ্বান মৰ্মে সমগ্ৰ অসমৰ লগতে আমি ধেমাজি জিলা ছাত্ৰ সন্থাই ধেমাজি নগৰত আজি আমি যোগান মন্ত্ৰীৰ পুতুলকে দাহ কৰিছোঁ। আমাৰ স্পষ্ট কথা যে অবাধ যি মূল্য বৃদ্ধি জীৱনদায়িনীৰ ঔষধৰ পৰা ধৰি টোল গেটৰ পৰা ধৰি নিত্য ব্যৱহাৰ্য সামগ্ৰীৰ পৰা ধৰি ইন্ধন জাতিয়ে হওক পেট্ৰলিয়াম জাতিয়ে হওক সকলো সামগ্ৰীৰে মূল্য বৃদ্ধি হৈছে। তাৰ কাৰণে এই চৰকাৰখন যে সাধাৰণ ৰাইজৰ যে পক্ষত নহয় সেই কথা স্পষ্ট। এইখন চৰকাৰ যে কেৱল মাথো পুঁজিপতিৰ পক্ষত সেই কথা ইতিমধ্যে ওলাই পৰিছে। তাৰ কাৰণে আমি সকীয়াই দিছোঁ অতি শীঘ্ৰে যি আপোনাৰ মূল্য বৃদ্ধিয়ে এই মূল্য বৃদ্ধি দূৰ হ'ব লাগিব। যিহেতু এটা লজ্জাৰ বিষয় এইখন চৰকাৰে শেহতীয়াকৈ কি কৰিছে, খোৱাবাৰীসকলৰ ওপৰত ভিত্তি কৰি চৰকাৰ পৰিচালনা কৰিব বিচাৰিছে, এটা লজ্জাৰ বিষয়। তাৰ কাৰণে কৈছোঁ লাখ লাখ কোটি টকা হাজাৰ কোটি টকা ধাৰণৰ পাছত কেৱল যে খোৱাবাৰীসকলৰ ওপৰত ভিত্তি কৰি ৰাইজক তেওঁলোকে পৰিচালনা কৰিব বিচাৰিছে, তেওঁলোকে চৰকাৰ চলাব বিচাৰিছে। তাৰ কাৰণে এই বিষয়টো আমি যিভাৱে গৰিহণা জনাইছোঁ, এটা স্পষ্ট কথা যে হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বাধীন বিজেপি চৰকাৰখনৰ হাতত যে সৰ্বসাধাৰণ ৰাইজে সুৰক্ষিত নহয় সেই কথা স্পষ্ট। ইয়াৰ লগে লগে যি যোগান মন্ত্ৰী, এই যোগান মন্ত্ৰীগৰাকীয়ে নৈতিকতাৰ দায়িত্ব স্বীকাৰ কৰি তেওঁ যে বিফল এই কথাটো স্বীকাৰ কৰি তেওঁ দায়িত্ব স্বীকাৰ কৰি তেওঁ পৰিত্যাগ কৰিব লাগে। জিন্দাবাদ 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 জিন্দাবাদ।